তুমি ভাল পালে পাবা, নাপালে নাই। কথা কৌস্তভ দাদা। তুমি ভাল পালে পাবা, নাপালে নাই। মই কিন্তু তোমাৰ প্ৰেমত পৰিমেই পৰিম। তুমি অভিমান কৰিলে কৰিবা, নকৰিলে নাই। তোমাৰ গুমুঠা অভিমানৰ ছবি আঁকি তোমাক মৰম কৰিমেই কৰিম। ঐ শুনা, ডাঠকৈ কাজল নলগালেও হ'ব। তোমাৰ চকুশালীৰ প্ৰেমত পৰিমেই পৰিম। তোমাৰ নগ্ন গভীৰ দুচকুৰ আলোড়নেই যথেষ্ট। সুস্থিৰ হৃদয়ত দাবানল আনিব। নগ্নতাই নহয় জানো জীৱনৰ প্ৰথম পৰ? ডাঠকৈ লিপষ্টিক ল'ব নালাগে তুমি, নেলাগে ভুৰবোৰ সজাব। চুলিবোৰ কৃত্ৰিমতাৰে নহজালেও হ'ব। তল পেটৰ মাংসবোৰ লুকুৱাই নাৰাখিলেও হ'ব। তমসাই আবোৰা মোৰ সুলভ বুকুত মেটমৰা হেঁপাহৰ জন্ম লৈছিল। তোমাক নগ্ন ৰূপে চোৱাৰ হেঁপাহ। তোমাৰ বুকুত গজি উঠা কুঁহিপাতবোৰ চুই চোৱাৰ হেঁপাহ। তোমাৰ মনত মই নিৰহ ফাগুন, মোৰ মনত তুমি সন্তান সম্ভৱা বসন্ত। তোমাৰ ঔৰসত জন্ম হয় মোৰ হাঁহিটো, প্ৰাণ পাই মোৰ সপোনবোৰ। তুমি লগা সপোনে গজালি মেলে বসন্তৰ বুকুত। জীৱন হৈ বিয়পিবানে মোৰ বুকুত? নিবিয়পিলেও নাই, তোমাক ভাল মই পামেই পাম। তুমি পলাশৰ ৰঙতে ৰঙীন হলে হবা, নহলে নাই। জীৱনৰ ৰংবোৰ তোমাতেই সানিম। তুমি কুঁহিপাত হলে হবা, নহলে নাই। মই ফাগুন হৈ তোমাকেই পাত ভেটিম। মই ফাগুন হৈ তোমাৰেই পাত ভেটিম।